সদৌসম ভিত্তিত নামৰূপত অনুষ্ঠিত কৰা 46 সংখ্যক সদৌসম আন্তঃ জিলা দবা প্ৰতিযোগিতা 30 জুলাইত সামৰণি পৰে। অনুৰ্ধ 11 আৰু অনুৰ্ধ 15 দুটা শাখাত অনুষ্ঠিত এই প্ৰতিযোগিতাখন বিগত 3টা দিন ধৰি অনুষ্ঠিত হৈ আছিল। অসমৰ 16খন জিলাৰ প্ৰায় 3 শতাধিক প্ৰতিযোগীয়ে প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰে। ডিব্ৰুগড় জিলা দবা সন্থা আৰু পৰ্বতপুৰ দবা একাডেমীৰ উদ্যোগত অনুষ্ঠিত এই প্ৰতিযোগিতাৰ চূড়ান্ত বিজয়ী 8জন খেলুৱৈক সৰ্বভাৰতীয় দবা প্ৰতিযোগিতালৈ বাছনি কৰা হৈছে। 46তম সদৌসম আন্তঃজিলা অনূৰ্ধ 15 বছৰ অনূৰ্ধ 11 বছৰ ল'ৰা ছোৱালী শাখাত 2023 বৰ্ষৰ নামৰূপ APL অফিচাৰ্ছ ক্লাবত অনুষ্ঠিত 3দিনীয়া কাৰ্যসূচীত অসমৰ 16খন জিলাৰ পৰা 277গৰাকী খেলুৱৈ অংশগ্ৰহণ কৰি প্ৰতিযোগিতাখনত এক অভিলেখ সৃষ্টি কৰিলে। তাৰ বাবে আমি নামৰূপবাসী ৰাইজৰ হৈ আৰু পৰ্বতপুৰ শ্ৰেষ্ঠ একাডেমীৰ হৈ ফালৰ পৰা আন্তৰিকভাৱে কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ খেলুৱৈসকলক আৰু অভিভাৱকসকলক। এই প্ৰতিযোগিতাখনৰ প্ৰায় আগন্তুক হ'ব লগা অক্টোবৰ মাহত 11 বছৰ আৰু 15 বছৰ ৰাষ্ট্ৰীয় প্ৰতিযোগিতাৰ বাবে খেলুৱৈসকল নিৰ্বাচিত আছে। প্ৰতিটো বিভাগত ইয়াত এটা নিয়ম আছে, তাৰ কিছুমান প্ৰতিযোগিতাত 2জন আৰু কিছুমান প্ৰতিযোগিতাত 4জন খেলুৱৈ অংশগ্ৰহণ কৰিব, অসমক প্ৰতিনিধিত্ব কৰিব আৰু ৰাষ্ট্ৰীয় প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰি অসমলৈ সুফল কঢ়িয়াই আনিব বুলি মই আশা ৰাখিছোঁ। আমি নামৰূপবাসী ৰাইজৰ তথা ডিব্ৰুগড় জিলা ফালৰ পৰা সকলো বঁটা বিতৰণী বঁটা লাভ কৰা খেলুৱৈসকলক অভিনন্দন জ্ঞাপন কৰিছোঁ। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কৰণৰ ৰিপৰ্ট, অসম আদিত্য।